নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বৰ্তমানে আপোনালোকে যিখিনি কুকুৰা দেখিবলৈ পাইছে, এইখিনি হৈছে আমাৰ ফাৰ্মৰ লোকেল কুকুৰা। আৰু এই লোকেল কুকুৰাবোৰৰ এয়া 45 নম্বৰ দিন, আৰু 45 নম্বৰ দিনাখনলৈকে ইহঁতে কিমান দানা খালে আৰু 45 নম্বৰ দিনত ইহঁতৰ ওজন কিমান হয় সেই বিষয়ে এতিয়া আমি আপোনালোকক জনাম। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। বন্ধু বান্ধৱীসকল, আমি এই ব্ৰুডিং ৰুমটোৰ সৰ্বমুঠ 246টা লোকেল কুকুৰাৰ পোৱালি ভৰাইছিলোঁ, আৰু এতিয়ালৈ মানে 45 নম্বৰ দিনাখনলৈকে 10টা পোৱালিৰ মৃত্যু হৈছে, মানে 10টা কুকুৰাৰ মৃত্যু হৈছে। আৰু এতিয়া আমাৰ লগত বৰ্তমানে 234টা লোকেল কুকুৰা আছে, আৰু এই 234টা লোকেল কুকুৰাই 1ৰ পৰা 45 নম্বৰ দিনাখনলৈকে মোটামুটি 120 কেজি দানা খাইছে। আৰু ইহঁতক আমি লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দি আছোঁ, আৰু এই দানাৰ উপৰিও আমি মাজে মাজে ইহঁতক ঘৰত প্ৰস্তুত কৰা দানাও খাবলৈ দিওঁ আৰু চাউলো খাবলৈ দিওঁ। আৰু এই পোৱালিবোৰক আমি এতিয়ালৈ 4টা ভেকচিন কৰিলোঁ। 6 নম্বৰ দিনত প্ৰথমটো ভেকচিন, 13 নম্বৰ দিনত দ্বিতীয়টো ভেকচিন, 21 নম্বৰ দিনত তৃতীয়টো ভেকচিন আৰু 28 নম্বৰ দিনত চতুৰ্থটো ভেকচিন। আৰু এই 4টা ভেকচিন আমি এই কুকুৰাবোৰক কেনেকৈ কৰিছিলোঁ সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেনেহ'লে সেই বিষয়ে আমি গোটেইকেইটা ভিডিঅ' আপলোড কৰি থৈছোঁ, আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই গোটেইকেইটা লিংক ক্লিক কৰি আপোনালোকে ভিডিঅ'সমূহ চাব পাৰে। এই 4টা ভেকচিনৰ উপৰিও আমি এই পোৱালিবোৰক মাজে মাজে ভিটামিনো খাবলৈ দিওঁ আৰু কেলছিয়ামো খাবলৈ দিওঁ। আৰু এনেকৈ পোহপাল দিয়াৰ পাছত 45 নম্বৰ দিনত ইহঁতৰ ওজন কিমান হয় এতিয়া আমি আপোনালোকক দেখুৱাম। আমি 4টা কুকুৰা ধৰিম আৰু 4টা কুকুৰাক ওজন কৰি আপোনালোকক দেখুৱাম। আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে 4টা কুকুৰাৰ ওজন দেখুৱাইছে 1 কেজি 286 গ্ৰাম। 45 নম্বৰ দিনত 4টা লোকেল কুকুৰাৰ ওজন দেখাইছে 1 কেজি 286 গ্ৰাম। 4টা কুকুৰাৰ ওজন যদি 1 কেজি 286 গ্ৰাম হয় তেনেহ'লে গড় ওজন কিমান হ'ব? 321 গ্ৰাম। মানে 45 নম্বৰ দিনত এটা লোকেল কুকুৰাৰ ওজন কিমান আহিছে? 321 গ্ৰাম। এই লোকেল কুকুৰাবোৰৰ ওজন কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। বন্ধু বান্ধৱীসকল, আমি 1ৰ পৰা 30 দিনলৈকে এই লোকেল কুকুৰাবোৰক কেনেকৈ চোৱা চিতা কৰিছিলোঁ, ইহঁতক কি দৰৱ খাবলৈ দিছিলোঁ, কি ভেকচিন দিছিলোঁ সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেনেহ'লে সেই বিষয়ে আমি গোটেইকেইটা ভিডিঅ' আপলোড কৰি থৈছোঁ, আৰু তাৰ ওপৰত আমি এটা প্লে'লিষ্টো বনাই থৈছোঁ, আৰু সেই প্লে'লিষ্টটোৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। সেই লিংকটো ক্লিক কৰি আপোনালোকে সকলোবোৰ ভিডিঅ' চাব পাৰে।